नमस्कार बंधुसकल, मोर नाम पिंटू। आपनालोक सकलोके मोर रॉय टेक्निकल डिजिटल चेनेलटोलै स्वागतम। बंधुसकल, जदि मोर चेनेलटोलै प्रथमबारबाबे भिजिट करिसे तेंते प्लीज एटा लाइक आरु चेनेलटो सब्सक्राइब करि थबो आरु काखत थका घंटा बटनटो प्रेस करि थबो जाते मय भिडियो आपलोड करार लगे लगे सर्वप्रथमे आपुनि नोटिफिकेशन पाए। तो बोलक आरु कोनो समय नष्ट नकराके भिडियोटो सो आर्यविद्यापीठ महाविद्यालयर व्यक्तिगत वेबसाइटर मय आहि गइसु। সেই ৱেবছাইটত আপোনালোকে দেখিবলৈ পাইছে এডমিশ্যন নটিচ। ইয়াত চাওক বন্ধুসকল, এডমিশ্যন নটিচ এইচ এছ ছেকেণ্ড ইয়াৰ টি ডি চি থাৰ্ড ছেমিষ্টাৰ ফিফ্থ ছেমিষ্টাৰ আৰ্টছ ছায়েন্স এণ্ড কমাৰ্চ ইম্পৰ্টেণ্ট ৰিগাৰ্ডিং মাল্টিপল এডমিশ্যনছ। আপোনালোকে ইয়াত দেখিবলৈ পাইছে, মই ইয়াতে ক্লিক কৰি আপোনালোকৰ সুবিধাক মই দেখাই আছোঁ। মই ইয়াতে জাষ্ট ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত মোৰ অলৰেডি ডাউনলোড কৰা আছে, তো গতিকে মই ডাউনলোড নকৰোঁ। মই নটিচটো আপোনালোকক দেখাবলৈ আছোঁ। নটিচটো হৈছে তেনেকুৱা ধৰণৰ নটিচ, ইয়াত লিখা আছে, মই মাৰ্ক কৰি আপোনালোকক দেখাই আছোঁ, অলপ ৰ'ব। ইয়াত দেখাইছে আপোনালোকে এইচ এছ ছেকেণ্ড ইয়াৰ আৰ্টছ ছায়েন্স কমাৰ্চ। ইয়াত ডেট দিছে, এডমিশ্যনৰ ডেট দিছে 4 তাৰিখ ছেপ্টেম্বৰ 2020 আৰু লাষ্ট ডেট হ'ব 8 তাৰিখ। ঠিক তেনেকৈ বি এ থাৰ্ড ছেম আৰু ফিফ্থ ছেমৰ এডমিশ্যনৰ আৰ্টছৰ বি এ মিনছ আৰ্টছৰ 4 তাৰিখ আৰম্ভ হ'ব, 8 তাৰিখ লাষ্ট ডেট। বি এছ চি থাৰ্ড ছেম আৰু ফিফ্থ ছেমৰো 4 তাৰিখত, তাৰপিছত 8 তাৰিখ লাষ্ট ডেট। বি কম থাৰ্ড ছেম আৰু ফিফ্থ ছেমৰো 4 তাৰিখৰ পৰা আৰম্ভ হ'ব, 20 তাৰিখ লাষ্ট ডেট। বি কমৰ অলপ দেৰিলৈকে লাষ্ট ডেট থাকিব। ইয়াত মন কৰিবলগীয়া কথা হৈছে কি কি লাগিব আমাৰ এডমিশ্যনৰ সময়ত। মই প্ৰথমতে কৈছিলোঁ এডমিশ্যন সময়ত কি কি লাগিব, মই কৈ দি আছোঁ। এডমিশ্যন সময়ত ইয়াত দেখা আছে, ষ্টুডেণ্টছ হেভ টু প্ৰভাইড দ্য ইউনিক আই ডি নাম্বাৰ ৱাইল টেকিং এডমিশ্যন। ইয়াত কোৱা হৈছে যে প্ৰত্যেকজন ষ্টুডেণ্টৰ এটা ইউনিক আই ডি, যিহেতু প্ৰথমত জেনেৰেট কৰিবলৈ মই ভিডিঅ' দি দিছোঁ, যদি কাৰোবাৰ যদি ইউনিক আই ডি নাই তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত মই লিংক দি দিম। ইউটিউব সেই ভিডিঅ'টো চাই আপোনালোকে ইউনিক আই ডি জেনেৰেট কৰি ল'ব পাৰিব। সেই ইউনিক আই ডি নম্বৰটো লাগিব এডমিশ্যনৰ সময়ত, অৰ্থাৎ 4 তাৰিখে লাগিব। ছেকেণ্ড আছে বি এ বি এছ চি বি কম ষ্টুডেণ্টছ উইল নট বি এলাউড টু চেঞ্জ দেয়াৰ মেজৰ এণ্ড অনাৰ ছাবজেক্ট। বি এ বি এছ চি বি কম ষ্টুডেণ্টত এতিয়া আৰু তেখেতে ফাৰ্ষ্ট ছেমত ছেকেণ্ড ছেমত যি মেজৰ ছাবজেক্ট পঢ়িছে সেই মেজৰ ছাবজেক্টটো এতিয়া আৰু চেঞ্জ কৰিব নোৱাৰিব। ইয়াত ষ্ট্ৰিক্টলি লিখি দিয়া হৈছে। থাৰ্ডলি কৈছে বি কম কোৰ্চ বিং ছেল্ফ ফাইনেন্স কোৰ্চ, ষ্টুডেণ্ট ছিকিং এডমিশ্যন টু বিকম থাৰ্ড ছেম এণ্ড ফিফ্থ ছেম ক্লাছেছ হেভ টু পে দ্য ৰিকুৱেষ্টেড এডমিশ্যন ফিজ। বি কম থাৰ্ড আৰু ফিফ্থ ছেমৰ বাবে এডমিশ্যন ফি ফ্ৰী নহয়, এডমিশ্যন ফি পইচা দিব লাগিব। ইয়াত কোৱা হৈছে ফৰ পেপাৰ্ছ ৰিলেটেড ডিটেইলছ প্লিজ চি দ্য গাইডলাইনছ ইন দ্য অনলাইন এডমিশ্যন পৰ্টেল এছ ডি ইয়াত গণেশ চৌধুৰী প্ৰিন্সিপাল আৰ্য বিদ্যাপীঠ কলেজত ইয়াত চিগনেচাৰ দিয়া হৈ আছে। তো গতিকে বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো আপোনালোকে হেল্পফুল যদি ভাবিছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব। ভিডিঅ' ৰিলেটেড যদি কিবা কুৱেশ্যন থাকে আপোনালোকে কমেণ্ট কৰিব, আৰু মই অতি সোনকালে যেতিয়া এই ছাইডত এডমিশ্যনৰ প্ৰচেছ এডমিশ্যনৰ লিংক খোল খাব তেতিয়া মই লগে মই কিদৰে কিদৰে এডমিশ্যন কৰিব লাগে মই সবিশেষ ভিডিঅ' বনাম। আপোনালোকে আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিব, এডভাৰটাইজটোক চাবৰ কাৰণে আপোনালোকে শ্বেয়াৰ কৰাব। গতিকে যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব। ধন্যবাদ।